এক করে পিছে এতিয়া অসম বিহুয়ে ভাগ ভাগ করে যি বিহুক লৈ বৃহত্তর অসমীয়া জাতি জিয়াই আছে যি বিহু জাতির আয়ুষ রেখা সেই একেই বিহুর বাবে এতিয়া জাতিটো যেন ভাগ ভাগ হৈছে ঘটনাটো সিপাঝাৰৰ বামুনঝাৰৰ যোৱা 25 বহাগৰ দিনা কোচ সম্প্ৰদায়ে আয়োজন কৰিছিল এনে বিহুৰ সম্প্ৰদায়ে উদযাপন কৰা এই বিহু চাবলৈ গ'ল নাট সম্প্ৰদায়ৰ লোক ইয়াকে লৈ ক্ষোভ অসন্তুষ্টি বৃদ্ধি পালে অভিযোগ অনুসৰি কোচ সম্প্ৰদায়ৰ বিহু চাবলৈ যোৱা নাট সম্প্ৰদায়ৰ লোকক এঘৰীয়া লগতে জৰিমনা 10,000 টকাৰ যোৱা কিছুদিন ধৰি আমাৰ গাঁৱত মানে এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিহুক লৈ ৰঙালী বিহুক লৈ বিহু উদযাপন কৰাক লৈ আমাৰ মহিলা সমিতিয়ে মহিলা মানে বামুনজাৰ মহিলা ৰাংঢালী বিহুৱা সমিতি দলটোৱে যোৱাবেলিৰ পৰা বিহু পাতাৰ এটা পদক্ষেপ তেওঁলোকে ল'লে যোৱাবেলি ঠিকে থাকে বিহু চলি গ'ল এইবেলি বিহু পাতাৰ সময়ত মানে 3-4খন সভা হ'ল আমাকো আমন্ত্ৰণ জনাইছিল আমিও প্ৰথম সভাখনতে তেওঁলোকক এটা মানে স্বাগতম জনাইছিলোঁ যে আমাৰ গাঁৱৰ সকলো পুৰুষ মহিলাই মিলি যিহেতু আমাৰ ৰঙালী বিহু সকলোৱে ৰঙালী বিহুটো একেলগে মিলি পাতিব লাগে বা হ'ব লাগে আমি তেওঁলোকক আহ্বান জনাইছিলোঁ কিন্তু তেওঁলোকে প্ৰথম মিটিংখনতো অহা নাছিলে দ্বিতীয়খন কৰিলে তৃতীয়খন কৰিলে চতুৰ্থখন মিটিঙলৈকে তেওঁলোকৰ মানে সংখ্যা ক্ৰমান্বয়ে কমি কমি গৈ বিশেষকৈ আমাৰ যিখিনি আমাৰ নাটযোগীয়া সম্প্ৰদায়ৰ মানুহ আছে তেওঁলোকে তাৰমানে এই বস্তুটো অপোজ কৰিছে যে আমি বামুনজাৰ আঞ্চলিক ৰাইজৰ লগত বা কোচ ৰাজবংশী খেলৰ যিখিনি মানুহ থাকিব বিহুত আমি আমাৰ মানুহ তাত যোগদান কৰাত আমাৰ অসুবিধা আছে তেওঁলোকে প্ৰত্যেক মানে প্ৰত্যেকখন সভাৰ আগতেই তেওঁলোকে এইটো মানে প্ৰত্যাহ্বান জনাই আছে যে আমি বিহুত কোনো কাৰণতে আমি অংশগ্ৰহণ নকৰোঁ তেনেদৰে আমাৰ মহিলা সমিতিয়ে অশেষ কষ্ট কৰি পইচা কালেকশ্যন কৰি হওক ক'ৰবাৰ পৰা ধন সংগ্ৰহ কৰি হওক তেওঁলোকে বিহুটো আয়োজন কৰিলে যোৱা 25 বহাগ 8 মে' তাৰিখে আমিও তাত থাকিলোঁ কিন্তু তাত যিখিনি মানুহে তেওঁলোকৰ নাটযোগীয় সম্প্ৰদায়ৰ খেল সমিতিৰ পৰা যিখিনি মানুহে আহি আমাৰ এই বিহুত সন্মান জনাই অসমীয়া সংস্কৃতি ৰঙালী বিহুটি সন্মান জনাই তেওঁলোকে অংশগ্ৰহণ কৰিলে এতিয়া আমি জানিব পাৰিছোঁ তেওঁলোকক এঘৰীয়া কৰাৰ প্ৰস্তাৱ লৈছে এঘৰীয়া কৰাৰে নহয় তেওঁলোকক 10,000 টকাৰ জৰিমনা বিহিত বিহাৰো একো মানে ঘৰে ঘৰে কৈ যোৱাৰ প্ৰমাণ আছে আপোনালোকে নিজত পালে আপোনালোকে বাইক পাইছে নিশ্চয় জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোকে এক কৰা বিহুৰীয়া সম্পূৰ্ণ বিপৰীত ছবি নাট খেলৰ সভাপতি সম্পাদকে তেওঁলোকে আমাক বোলে 10,000 টকা ভৰাব যে আমি কোচৰ খেলৰ লগত আমি বিহু পাতিব নোৱাৰোঁ তেওঁলোকে আমাক পইচা ভৰাব যিখিনি নাট আছিল তেওঁলোকৰ 20জনীমান মহিলাই তেওঁলোকৰ কথা নামানি আমাৰ লগত যোগাযোগ কৰিলে আৰু সম্পূৰ্ণভাৱে আমাৰ লগত একদম কালেকশ্যন কৰাৰ পৰা বিহু পাতালৈকে তেওঁলোকে একদম অন্তৰ পৰা আদিকলৈকে তেওঁলোকে থাকিলে তেওঁলোকে আমাক এনেকুৱা জেমেলা দিলা নাট খেলৰ মানুহখিনিয়ে যে তোমালোকে তেওঁলোকৰ লগত কিয় বিহুত জড়িত আছা তেতিয়া আমি ক'লোঁ কি বোলো বিহুটো হ'ল আমাৰ অসমীয়াৰ সংস্কৃতি গতিকে আমি বিহুটো যেনেকৈ হ'লেও আমি পালবই লাগিব টকা পইচা নহ'লেও আমি কাৰেকশ্যন কৰি আনি হ'লেও আমি বিহু পাতিব লাগিব সেইবুলি আমি বিহুৰ আয়োজন কৰিলে তিৰি মানুহখিনি বিহুখিনি ধুনীয়াকৈ চলাই নিলে তাৰ পিছ মুহূৰ্তত আমাৰ খেলৰ মানুহে আমাৰ ওপৰত একশ্যন ল'লে কি তোমালোকে বিহুত হৈছিলে নহয় 10,000 টকা তোমালোকে দিব লাগিব হেৰি তুমি যেং বিহুত আছা নেকি মই চহা মই এইবাৰ নহয় মই যাব পাৰোঁ আছোঁ এইবাৰো আছোঁ তাৰ কৈছে কি তোমালোকৰ ঘৰত 10,000 টকা আছে নে নাযায় যদি 10,000 টকা আছে তেতিয়াহে যাবি নহ'লে আমি এক বছৰ আজিৰ পৰা আলেক কৰি থৈ দিম অন্য খেলৰ বা অন্য সম্প্ৰদায়ৰ বিহু চাবলৈ গৈ এতিয়া অসমতে এঘৰীয়া হ'ল 25টাকৈ পৰিয়াল চিপাঝাৰৰ পৰা দুলাল হাজৰিকা এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা